নমস্কাৰ, স্বাগতম জনাইছো। আপুনি চাই আছে প্ৰথম সংবাদ, ষ্টুডিঅত মগিতাশ্ৰী। অখিল গগৈক 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে আদালতে। এনআৰ আদালতে প্ৰেৰণ কৰিলে ন্যায়িক জিম্মালৈ। বুধবাৰে দিল্লীৰ পৰা গুৱাহাটীলৈ অনা হৈছিল অখিল গগৈক। বুধবাৰে দিল্লীৰ পৰা গুৱাহাটীলৈ অনাৰ পিছতে পোনে পোনে এনআৰ আদালতত প্ৰেৰণ কৰা হৈছিল অখিল গগৈক, আৰু অখিল গগৈক 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে আদালতে। এনআৰ আদালতে প্ৰেৰণ কৰিছে ন্যায়িক জিম্মালৈ 14 দিনৰ বাবে। বুধবাৰে দিল্লীৰ পৰা গুৱাহাটীলৈ অনা হৈছিল অখিল গগৈক, আৰু অখিল গগৈক বুধবাৰৰ দিনটোত পোনে পোনে দিল্লীৰ পৰা লৈ অনাৰ পিছতে লৈ যোৱা হৈছিল, উপস্থিত কৰোৱা হৈছিল এনআৰ আদালতত। আৰু এই মুহূৰ্তত জনাম যে এনআৰ আদালতে 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে অখিল গগৈক। ইয়াৰ পূৰ্বে এনআইএৰ জিম্মাত আছিল অখিল গগৈ, আৰু এনআইএৰ জিম্মা দিল্লীৰ মুখ্য কাৰ্যালয়ত অখিল গগৈক এনআইএ জেৰা অব্যাহত ৰাখিছিলে, সোধা পোছা বিভিন্ন সংক্ৰান্তত অব্যাহত ৰাখিছিল। যিহেতু এনআইএৰ গোচৰ অনুসৰি অখিল গগৈৰ সম্পৰ্ক কথা কোৱা হৈছিল মাওবাদী সংগঠনৰ সৈতে বা মাওবাদী কাৰ্যকলাপৰ সৈতে, তেনে সংক্ৰান্ততে এনআইএ জেৰা চলাইছিল অখিল গগৈক। আৰু এনআইএ নিজৰ জিম্মা শেষ হোৱাৰ পিছত এনআইএ এনআইএৰ আদালতত হাজিৰ কৰাইছিল অখিল গগৈক। আৰু এই মুহূৰ্তত জনাম যে অখিল গগৈ 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে আদালতে। এনআইএৰ আদালতে প্ৰেৰণ কৰিছে ন্যায়িক জিম্মালৈ। বুধবাৰে দিল্লীৰ পৰা পোনে পোনে লৈ অনা হৈছিল গুৱাহাটীলৈ। এনআইএ যি সময় গ্ৰাউণ্ড দাখিল কৰিছিলে কোৰ্টে, তেওঁলোকৰ তেখেতৰ যি অৰ্ডাৰ, মহামান্য আদালতৰ যি অৰ্ডাৰ, আদালতত নিৰ্দেশত এই কথা স্পষ্টভাৱে লিখিলে যে যিখিনি গ্ৰাউণ্ড, যিখিনি কাৰণ তেওঁলোকে দেখুৱাইছিলে, সেইখিনি কাৰণ তেওঁক ৰিমাণ্ড দিয়াৰ কাৰণে যথেষ্ট নহয় বুলি মহামান্য ন্যায়াধীশে সেই কথাটো ক'লে। আৰু এটা কথা যে তেওঁ সেইটো কথা কওঁতে তাৰ লগে লগে এইটো কেছ ডায়েৰী যিটো প্ৰডিউচ কৰিছিলে আছিয়ান জিলাত, তেওঁ সেই কেছ ডায়েৰীও চাইছে। কেছ ডায়েৰী চাই আমাৰ আৰ্গুমেণ্ট শুনাৰ পিছত তেওঁ এই গোচৰটোত এই মানে কাষ্টডি পিটিশ্যনখনৰ ওপৰত এই ৰায় প্ৰদান কৰে। পুহমহীয়া কঠোৰ হিতকো নেওচি নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে তিয় কঠোৰ প্ৰতিবাদ। বিতৰ্কিত আইনখন বাতিলৰ দাবীত স্থানীয় যুৱকসকলে বিগত 3 দিন ধৰি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে অব্যাহত ৰাখিছে অনশন কাৰ্যসূচী। দিনে নিশাই অনশন চলি থকাৰ পিছতো নীৰৱ হৈ আছে কিন্তু ৰজাঘৰীয়া। এফালে ৰজাঘৰীয়া তেওঁলোকৰ খবৰ ল'বলৈ সময় নাই, এফালে ৰজাঘৰীয়া কোনো মন কাণ দিয়া নাই এই প্ৰতিবাদৰ পিনে। কিন্তু তাৰ মাজতো পুহমহীয়া ঠেটুৱাই ধৰা এই জাৰকো নেওচি, প্ৰচণ্ড হিতকো নেওচি নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে তিয়কত এইসকল যুৱকে প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰাখিছে। তেওঁলোকৰ এয়া অনশন কাৰ্যসূচী। বিতৰ্কিত আইনখন বাতিলৰ দাবীত স্থানীয় যুৱকসকলে তিয়কৰ বিগত 3 দিন ধৰি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত অব্যাহত ৰাখিছে অনশন কাৰ্যসূচী। দিনে নিশাই তেওঁলোকে অনশন চলাই থকাৰ পিছতো অৱশ্যে ৰজাঘৰীয়া নীৰৱ হৈ থকাৰ বিষয়টোৱে প্ৰতিক্ৰিয়াৰো সৃষ্টি কৰিছে সচেতন মহলৰ মাজত। তেওঁলোকে 3 দিন ধৰি এনেধৰণে প্ৰতিবাদ অব্যাহত ৰাখিছে। কাৰ বিৰুদ্ধে তিয়কত এই অনশন কাৰ্যসূচী স্থানীয় এইসকল যুৱকৰ? অধিক জনাব আমাৰ তিয়কৰ সংবাদদাতা দিগন্ত হাজৰিকাই। পুহ মাহ ঠেটুৱৈ ধৰা জাৰ, কিন্তু তাৰ মাজতো কেইজনমান যুৱকে প্ৰতিবাদ অব্যাহত ৰাখিছে নাগৰিকত্ব সংশোধনী আইনক লৈ। মই মোৰ পিছফালে মোৰ যিটো দৃশ্য দেখিছে, এই দৃশ্যটো তিয়কৰ অসমপ্ৰেমী যুৱ ছাত্ৰ সমাজে আজি 3 দিন ধৰি আমৰণ অনশন কাৰ্যসূচী গ্ৰহণ কৰিছে। এই ঠাণ্ডাটো কিন্তু তেখেতসকলে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এনেধৰণে এখন পাতল নিহালি লৈ তেওঁলোকে আমৰণ অনশন কাৰ্যসূচী গ্ৰহণ কৰি আছে। কিন্তু অতি দুৰ্ভাগ্যজনক কথা চাওক, এই দৃশ্য কেৱল তিয়কৰ এই দৃশ্যই বৰ্তমান নহয়, অসমৰ মূলতঃ উজনি অসমৰ বিভিন্ন প্ৰান্তত এনেধৰণে দিনে নিশাই এই ঠাণ্ডাকো কিন্তু চেৰ পেলাই প্ৰতিবাদ সাব্যস্ত কৰিছে, প্ৰতিবাদ অব্যাহত ৰাখিছে। কিন্তু অতি দুৰ্ভাগ্যজনক কথা যে এই প্ৰতিবাদক লৈ কিন্তু চৰকাৰ আজিও নীৰৱ। তেখেতসকলে আজিও কিন্তু অসমীয়া ৰাইজক প্ৰতীয়মান কৰিব পৰাকৈ কিন্তু তেওঁলোকে এক গ্ৰহণযোগ্য সিদ্ধান্ত দিয়া নাই, নে কেব বাতিল কৰিব, নে অসমীয়া ৰাইজৰ জাতীয় অস্তিত্ব ৰক্ষাৰ কাৰণে তেওঁলোকে গ্ৰহণযোগ্য পদক্ষেপ গ্ৰহণ কৰিব, তাৰ কিন্তু সদুত্তৰ নাই। মই আপোনাৰ ওচৰলৈ আহিছোঁ, দেখিছোঁ যথেষ্ট ঠাণ্ডা পৰিছে পুহ মাহ, যিহেতু তাৰ মাজতো আপোনালোকে প্ৰতিবাদ অব্যাহত ৰাখে। নিশ্চয়, যেতিয়ালৈকে কা বাতিল নহয় বা আমাৰ অখিল গগৈকে প্ৰমুখ্য কৰি যিবিলাক কাৰাবন্দী আমাৰ নেতা আছে তেওঁলোকক যেতিয়ালৈকে আমাৰ মুকলি কৰি নিদিয়ে, বিনা চৰ্তে মুকলি কৰি নিদিয়ে, তেতিয়ালৈকে আমাৰ এই প্ৰতিবাদ অব্যাহত থাকিব। কি ক'ব, আপোনাৰ ওচৰলৈ আহিছোঁ, দেখিছোঁ যোৱা 3 দিন ধৰি আজি 4 দিনত ভৰি দিলে আপোনালোকে, কিন্তু এনেধৰণে ঠাণ্ডাকো নেওচি প্ৰতিবাদ অব্যাহত।
ফেসিস্টবাদী বিজেপি সরকারখনে হিটলারী শাসন খটুয়াই আমার অসমিয়ার উপরত এই যিখন কা বলবৎ করেছে নাগরিকত্ব সংশোধনী আইন আমার উপর জাপি দিছে এখন আমাক আমি কোনো অসমিয়া কেতিয়াও মানি নলয়। আমি জীবন দিবলে সাজু আছো কিন্তু আমি কা মানি নলও। আর এই সরকারখনে যিসকল আমার সংগ্রামী সতীর্থক কারাবন্দী করেছে আমি তেওঁলোকক কৈছো যে এই হিটলারী শাসন খটুয়াই আমাক কোনো কারুদ্ধ মানে আমার অসমিয়ার যে সংগ্রাম সেই কেতিয়াও স্তিমিত করব নয়। আমি যেতিয়ালৈকে এজন বা দুজন আমার সংগ্রামী সতীর্থক আপনাদের কারুদ্ধ করব পারে কিন্তু আমার অসমিয়া রাইজক সম্পূর্ণরূপে আপনাদের শেষ করে পেলাব নয়। আমার আমার আমি কেতিয়াও কাম মানি নলও। আর যেতিয়ালৈকে অখিল গগৈ ডাঙরিয়া জিতেন দত্ত ডাঙরিয়াক বিনা সত্ত্বে মুকলি নকরে এড়ি নিদি আমি তেতিয়ালৈকে এই সংগ্রাম চলাই যাম। নিশ্চয় শুনিছে এখেতসকলের মন্তব্য শুনিছে কিন্তু এই এই যে প্রতিবাদ এই প্রতিবাদ আসলে কিমান দিনলৈ চলি থাকিব? সতীসকল সেই ধরনের প্রতিবাদী কার্যসূচী আজিও চলাই গেছে। এফালে নাগরিকত্ব সংশোধনী আইনের বিরুদ্ধে ঐক্যবদ্ধ প্রতিবাদ ডিব্রুগড় বিশ্ববিদ্যালয় কটন বিশ্ববিদ্যালয় আর গুয়াহাটী বিশ্ববিদ্যালয়ের ছাত্র সমাজের বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনের বৃহস্পতিবার নাগরিকত্ব সংশোধনী আইন বিরোধী ঐক্য মঞ্চের আহ্বানত টিংখাং রাজগড়ত অনুষ্ঠিত গণসমাবেশত অংশগ্রহণ করে বিজেপি সরকারের বিরুদ্ধে হুঁচার হয়ে পড়ে বিশ্ববিদ্যালয় কেখনের ছাত্র প্রতিনিধিয়ে সমাবেত যখন সদু চুটিয়া ছাত্র সন্থার কর্মকর্তা সদু আদিবাসী ছাত্র সন্থার কর্মকর্তা জেলা ছাত্র সন্থা জেলা কৃষক মুক্তি সংগ্রাম সমিতি আর জাতীয় জনগোষ্ঠীয় সংগঠন সমূহের বিষয়ববিয়া আছিল অংশগ্রহণ করে। শিশু শিল্পী মনীষা কোঁয়ারে গীত আর উদাত্ত ভাষণে তীব্র বিরোধিতা করে নাগরিকত্ব সংশোধনী আইনের কা বিরোধী এই সমাবেশলৈ স্বতঃস্ফূর্তভাবে উলাই আহে হাজার হাজার লোক। এই সরকার সম্পূর্ণরূপে এখন পুঁজিপতি সরকার, এই সরকার সম্পূর্ণরূপে এখন এই মঞ্চের আমি স্পষ্টভাবে কেন্দ্র সরকার রাজ্য সরকার বুঝাই দিব যত্ন করেছো যে আপনাদের যেমন চেষ্টা আর প্রচেষ্টা কেউ নক কেতিয়াও খিলঞ্জীয়া বাইরে কোনো বাংলাদেশে আহিব নয়। আপনার যেমন চেষ্টা আর প্রচেষ্টা কেউ নক রাইজ সচেতন রাইজ ওলাই আছে, রাজপথা ওলাই আছে, রাইজে নিজের ভব্যকে সিদ্ধান্ত গ্রহণ করেছে, নিজের ভব্যকে প্রতিবাদ সাব্যস্ত করে এয়া প্রমাণ যে আহি থাকা ভবিষ্যতের দিনত কিন্তু আপনি এখন থাকিব নয়। তারও তীব্র বিরোধিতা করেছো আর ইতিমধ্যে বিজেপি নেতৃত্বাধীন সরকার এইটো এই কা বিরোধী আন্দোলন মুখিমূর করবল নিত্য নন কৌশল অবলম্বন করেছে। এতিয়া তেওঁলোকে চাহ বাগিচার দৈনিক মজুরির মজুরির কথা কৈছে, তেওঁলোকে চাহ বাগিচা অঞ্চলত দেখখন স্কুল আস্থাপন করার কথা কৈছে, শিক্ষানুষ্ঠানসমূহত আসন সংরক্ষণের যে কথা কৈছে এইটো একেবারে ললিপপ এইটো টুপ হয়। কারণ চারি বছর সরকারখনে অতিক্রম করার পিছতো আজি চাহ বাগিচা অঞ্চলের রাইজক তেওঁলোকে মেয়াদী পট্টা প্রদান করিব পৰা নাই, চাহ বাগিচা অঞ্চলের দৈনিক মজুরি বৃদ্ধি করিব নোৱাৰিলে, আজি তেওঁলোকে চাহ বাগিচার শ্রমিকসকলে রাজপথত ওলাই অহা এই কাপ বিরোধী আন্দোলন জঁপিয়াই পড়ার সময়ত তেওঁলোকে এইটো এই আন্দোলন মখিমূর করবলে তেওঁলোকে এনেকুৱা ধরনের আঁচনি ঘোষণা করেছে, এয়া আমি কেতিয়া মানি নো। আর ইফালে গৃহ সমষ্টি শদিয়াতে কোলা পতাকার সম্মুখীন হয়েছে বিজেপি বিধায়ক বলিন চেতিয়া। বিধায়ক যোগেন মোহন চক্রধর গগৈর পিছত এবার শদিয়ার বিধায়ক বলিন চেতিয়া কোলা পতাকা প্রদর্শন করলে। আসুয়ে নাগরিকত্ব সংশোধনী আইনের তীব্র বিরোধিতার কোলা পতাকা দেখায় বিধায়কগীর সম্মুখত তীব্র প্রতিবাদ সাব্যস্ত করে আসু কর্মীসকলে। শদিয়া আঞ্চলিক ছাত্র সন্থায় শদিয়ার এখন সভাত অংশগ্রহণ করবলে যাওয়া বিধায়কগীর গাড়ি আগভেটি ধরে সরকার বিরোধী বিভিন্ন স্লোগানে উত্তাল করে তোলে আকাশপথা। বলিন চেতিয়ার অর্থাৎ গৃহ সমষ্টি শদিয়াতে কোলা পতাকার বা এই ধরনের প্রতিবাদের সম্মুখীন হয়েছে। বাহন বলিন চেতিয়ার এই কনভয়ের বাহন পার হয়ে গেছে আর গৃহ সমষ্টি শদিয়াতে এনেক রাজপথত কোলা পতাকা প্রতিবাদের সম্মুখীন হবলগিয়া হয়েছে। বিধায়ক যোগেন মোহন বিধায়ক চক্রধর গগৈর পিছত এবার শদিয়ার বিধায়ক বলিন চেতিয়া কোলা পতাকা প্রদর্শন করলে। আসুয়ে নিশা মহানগরীর গণেশগুড়িত ঘটিল অঘটন, পথচারীর উপরতে ভাঙি পড়ে লজার কোঠার গ্লাস, আহত হয়েছে পথচারী প্রশান্ত ভরালী আর গোলাম আলী। ভাঙি পড়িল মেড সিটি লজ নামের এই লজখনের সাত নম্বর কোঠাটোর গ্লাস, আহত দুজনকে দিসপুর হাসপাতালত ভর্তি করা হয়। ঘটনাস্থলীত উপস্থিত হয়ে পরিস্থিতি পর্যবেক্ষণ করে দিসপুর আরক্ষী। মেড সিটি লজ মেড সিটি লজরে
এখন এটা কোঠাৰ গ্লাছ ভাঙি পৰিছিল পথচাৰীৰ ওপৰত গণেশগুৰিৰ ঘটনা গণেশগুৰিত থকা এই মেড চিটি লজখনৰ এই ঘটনা সম্পৰ্কে আৰক্ষীয়ে তাৰ পিছতে তদন্ত আৰম্ভ কৰিছে পথচাৰীৰ ওপৰত ভাঙি পৰিছিল লজৰ কোঠাৰ গ্লাছ আৰু আইনা ভাঙি পৰাৰ ফলতে আহত হৈছে পথচাৰী প্ৰশান্ত ভৰালী আৰু গোলাম আলী আৰু ভাঙি পৰিল মেড চিটি লজৰ 7 নম্বৰ কোঠাটোৰ গ্লাছ এনেধৰণে আহত দুয়োজনকে দিশপুৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে জলাজুইত যেন ঘিউ ঢালিবলৈহে আহি আছে ৰাহুল গান্ধী কাইলৈ অসমলৈ আহিব কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী মহানগৰীৰ খানাপাৰাত নাগৰিকত্ব সংশোধনী আইন বিৰোধী প্ৰতিবাদী সভাত অংশগ্ৰহণ কৰিব ৰাহুল গান্ধীয়ে ইফালে কা বিৰোধী আন্দোলনৰ শ্বহীদ দীপাঞ্জন দাসৰ ছয়গাঁৱৰ ঘৰলৈও পৰিয়ালৰ সৈতেও মত বিনিময় কৰিব ৰাহুল গান্ধীয়ে কা বিৰোধী আন্দোলন সমগ্ৰ দেশলৈ সম্প্ৰসাৰিত হোৱাৰ পিছতে কংগ্ৰেছৰ আক্ৰমণৰ লক্ষ্য হৈ পৰিছে বিজেপি এনে পৰিস্থিতিত ৰাহুল গান্ধীৰ অসম ভ্ৰমণক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া বিভিন্নজনৰ মতে জলাজুইত যেন ঘিউ ঢালিবলৈহে আহি আছে ৰাহুল গান্ধী কাইলৈ অসমলৈ আহিব কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী মহানগৰীৰ খানাপাৰাত নাগৰিকত্ব সংশোধনী আইন বিৰোধী প্ৰতিবাদী সভাত অংশগ্ৰহণ কৰিব ৰাহুল গান্ধীয়ে ইফালে কা বিৰোধী যি আন্দোলন বৰ্তমান সমগ্ৰ দেশতে সম্প্ৰসাৰিত হৈছে কা বিৰোধী আন্দোলন বিভিন্ন ঠাইত দেখা গৈছে সেই সম্পৰ্কে এতিয়া ৰাহুল গান্ধীৰ আগমনে অসমলৈ কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে শ্বহীদ দীপাঞ্জন দাসৰ যি ছয়গাঁৱৰ ঘৰখন তালৈ গৈ পৰিয়ালৰ সৈতেও মত বিনিময় কৰিব ৰাহুল গান্ধীয়ে কংগ্ৰেছৰ শেহতীয়া লক্ষ্য হৈ পৰিছে ভাৰতীয় জনতা পাৰ্টি আৰু কেন্দ্ৰবিন্দু হৈছে নাগৰিকত্ব সংশোধনী আইন কা বিৰোধী প্ৰতিবাদৰ পিছতে কংগ্ৰেছে টাৰ্গেট কৰি লৈছে ভাৰতীয় জনতা পাৰ্টি দুটা ৰাজনৈতিক দলৰ মাজত তৰ্কাতৰ্কি বা কটাকটি সেয়া অব্যাহত আছে আৰু এনে পৰিস্থিতিত ৰাহুল গান্ধীৰ এয়া খানাপাৰাৰ প্ৰতিবাদী সভাৰ অংশগ্ৰহণৰ কথা দীপাঞ্জল দাসৰ পৰিয়াললৈও তেওঁ যাবগৈ পৰিয়ালৰ সৈতেও তেওঁ মত বিনিময় কৰিব ছয়গাঁৱলৈ যাবগৈ ৰাহুল গান্ধী নাগৰিকত্ব সংশোধনী আইন বাতিল নোহোৱা পৰ্যন্ত অব্যাহত থাকিব আন্দোলন গাঁৱে ভূঞে বিয়পিছে আচুৰ আন্দোলন বৃহস্পতিবাৰে বিভিন্ন দল সংগঠনৰ নেতৃত্বত ৰাজপথলৈ ওলাই আহিল হাজাৰ হাজাৰ প্ৰতিবাদকাৰী সৰ্বব্যাপী কা বিৰোধী আন্দোলন স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে মানুহ যিকোনো মূল্যৰ বিনিময়ত বাতিল হ'বই লাগিব নাগৰিকত্ব সংশোধনী আইন গাঁৱে ভূঞে ঘোষৰ দাপানত টংলাত আছো আৰু 30 জনগোষ্ঠীয় সংগঠনে আয়োজন কৰা গণসমাৱেশলৈ দলে বলে ওলাই আহিল মানুহ প্ৰলোভন চলি আছে বিভাজনৰ ৰাজনীতি চলি আছে দমন অত্যাচাৰ চলিছে কিন্তু ৰাইজৰ এই সংগ্ৰামৰ মূল লক্ষ্যই হ'ল কা বাতিল হ'ব লাগিব আৰু সেইকাৰণে কোনো দমন কোনো প্ৰলোভন আৰু কোনো বিভাজনে এই যিটো সংগ্ৰাম এই সংগ্ৰামক স্তব্ধ বন্ধ কৰিব পৰা নাই শিল্পী সমাজৰ হৈ প্ৰতিবাদত অংশ লৈ মানস প্ৰবীণ বিপিন চাওদাং মৌচুম গগৈৰ চৰকাৰলৈ সকিয়নি কা বাতিল নোহোৱা পৰ্যন্ত ৰুদ্ধ নহয় আন্দোলন পিছফালে দেখিছে নাই চিঞৰি আছে নাৰী শক্তি জাগিছে যুৱ শক্তি জাগিছে অসমত খিলঞ্জীয়া প্ৰভুত্ব থাকিব বহিৰাগত দপদপনি ইয়াত নচলিব গতিকে কা বাতিল কৰিবই লাগিব কৰিবই লাগিব কৰিবই লাগিব অসমৰ অৰঙে দৰঙে সংগ্ৰাম চলি আছে এতিয়া চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰিছে আমি অসমক কাৰ আওতাৰ পৰা বাহিৰত ৰখাটো বিচাৰিছোঁ অসমৰ মাটি ভেটি সুৰক্ষিত হওক উঠি অহা প্ৰজন্ম যাতে অসমত নিৰ্ভয়ে জীয়াই থাকিব পাৰে তাৰ কাৰণে এই আন্দোলন হৈছে আৰু মই চৰকাৰলৈ এটাই অনুৰোধ কৰোঁ এতিয়াও সময় আছে তেওঁলোকে ৰাইজৰ পক্ষত আহি এই কাখন বাতিল কৰক প্ৰতিবাদত অংশ ল'লে জুবিন গাৰ্গেও মুঠতে কা নালাগে প্ৰথম কথা আমাৰ অহিংস শান্তিপ্ৰিয় আন্দোলন আমি চলাই যাম আৰু কোনো ধৰণৰ প্ৰলোভন কোনো ধৰণৰ হেৰিত যাতে অসমীয়া ৰাইজ নাহে সেইটোৱে কামনা কৰিছোঁ সকলো একগোট হৈ থাকক গতিকে এই সংগ্ৰাম চলি থাকিব আৰু আমি ৰাইজক আহ্বান জনাইছোঁ কোনো কথাত যাতে বিচলিত নহয় মহানগৰীৰ দখৰা বেটকুচিৰ প্ৰতিবাদী মঞ্চৰ পৰাই প্ৰধানমন্ত্ৰী মোদী আৰু মুখ্যমন্ত্ৰী সোণোৱাললৈ আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্যৰ মুকলি প্ৰত্যাহ্বান
কা যদি ইনাৰ লাইন থকা ৰাজ্যবিলাকৰ কাৰণে বেয়া, কা যদি হস্ত অনুসূচী থকা এলেকাবিলাকৰ কাৰণে যদি বেয়া, তেতিয়া কা অসম আৰু উত্তৰাঞ্চলৰ বাকীবোৰ ঠাইৰ কাৰণে কেনেকৈ ভাল হ'ব? প্ৰধানমন্ত্ৰী অমিত শ্বাহ, গৃহমন্ত্ৰীয়ে বিভিন্ন ধৰণৰ সভা সমিতি কৰি আছে, আজিকালি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঠায়ে ঠায়ে সভা সমিতি কৰি আছে, এই প্ৰশ্নটোৰ উত্তৰ দিবলৈ লখৰাপা তেওঁলোকলৈ আমি আহ্বান আৰু প্ৰত্যাহ্বান জনালো। অসমীয়া ভাষা সর্বকালৰ বাবে ৰাজ্য ভাষা হ'ব। চৰকাৰে কায়ে অসমীয়ালৈ মাতিব পৰা সংকটৰ কাৰণে এই কথা স্বীকাৰ কৰিলে বুলি মন্তব্য কৰে ডক্টৰ ভট্টাচাৰ্য। যে চৰকাৰে আমাৰ ৰাজ্যৰ কথাটো মানি ললে কেনেকৈ? অসমীয়া ভাষা ৰাজ্য ভাষা হৈ থাকিব বুলি কোৱা কৈ তেওঁলোকে আমাৰ যে অবৈধ বাংলাদেশী অহাৰ ফলত যে ভাষাৰ প্ৰতি সংকট, সেই সংকটটো তেওঁলোকে স্বীকাৰ কৰি ললে, মানি ললে তেওঁলোকে যে আমাৰ ভাষাৰ প্ৰতি সংকট। সেইকাৰণে আমি ৰাইজক ক'ব খোজোঁ, আমাৰ ভাষা সদায় ৰাজ্য ভাষা হৈ থাকিব। মৰাণৰ কিলৈ নগৰত আশ্ৰয় ৰূপায়ণ কৰা গণবিক্ষোভ কাৰ্যসূচীত অংশ লৈ চৰকাৰক হুংকাৰ দিলে অসম আন্দোলনৰ সক্ৰিয় কৰ্মীয়ে। তেজপুৰৰ কোৰ্ট চাৰিআলিত উত্তৰ অসম দিব্যাংগ সন্থাৰ আহ্বানত তিনিঘণ্টীয়া অনশনত বহে দিব্যাংগসকলে। গোলাঘাটত ৰংতুলিকাৰে প্ৰতিবাদৰ ভাষা দেখুৱাই দিয়ে চিত্ৰশিল্পীসকলে। দৰঙত তিনিদিনীয়া অধিৱেশনৰ লাইকুতা স্থাপন অনুষ্ঠানৰ মাজতে কাৰ বিৰুদ্ধে গৰজি উঠিল মহাপুৰুষীয়া সমাজ। সকলোৱে একেমুখে স্বীকাৰ কৰিছে যে আমাক কেন্দ্ৰীয় চৰকাৰে যি নাগৰিকত্ব সংশোধনী আইন জাপি দিছিল, সেই আইনৰ জৰিয়তে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ গুৰুজনাৰ যি আদৰ্শ, সাহিত্য, শিল্প, নাম ধৰ্ম সকলোবিলাক বিনষ্ট হৈ যায় নেকি, ভয় খাইছে। এতিয়া আমি সকলোকে সেৱা জনাইছোঁ যাতে আপোনালোকে সকলোৱে লগ লাগি মাৰ বান্ধি আহক, একেলগে আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ আদৰ্শ প্ৰচাৰ প্ৰসাৰত লাগি যাওঁ, আৰু কেন্দ্ৰীয় চৰকাৰে যি আমাক নাগৰিকত্ব সংশোধনী আইন জাপি দিছে তাৰ বিৰোধিতা কৰোঁ। কেন্দ্ৰীয় সমিতিৰ বিৰুদ্ধে তীব্র বিষেধগাৰ প্ৰকাশ কৰি কাৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰিছে অসম গণ পৰিষদৰ চৰাইদেউ জিলা সমিতিয়ে। সেই আইনখনক আমি অসম গণ পৰিষদ চৰাইদেউ জিলা সমিতিয়ে তীব্র বিৰোধিতা কৰিছোঁ। কাৰ সম্পৰ্কত আৰু জনসাধাৰণৰ পক্ষত থাকি আমি এক কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। অহা 28 তাৰিখ শনিবাৰে প্ৰতিগণ্ডখন কাৰ্যসূচী লৈছোঁ। একেদৰে গোলাঘাটত AJYCP, বঙাইগাঁৱত ছাত্ৰ সমাজকে ধৰি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে দল সংগঠনৰ নেতৃত্বত প্ৰতিবাদলৈ ওলাই আহিল হাজাৰ হাজাৰ অসমীয়া লোক। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ। মহানগৰীৰ জালুকবাৰীস্থিত ৰেডিশ্যন ব্লু হোটেলৰ সন্মুখতে এটা পথ দুৰ্ঘটনা। এখন তীব্ৰবেগী ট্ৰাকৰ পিছফালে খুন্দা মাৰিলে আন এখন ট্ৰাকে, আৰু দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে এজন ট্ৰাক চালক। ঘটনাস্থলীত ইতিমধ্যে জালুকবাৰী আৰক্ষী উপস্থিত হয় নিশাৰ ভাগতে, আৰু তাৰপিছতে আহত ট্ৰাক চালকজনক প্ৰেৰণ কৰা হয় GMCHলৈ। বৰ্তমানলৈকে অৱশ্যে আহত ট্ৰাক চালকজনৰ পৰিচয় উদ্ধাৰ কৰিব পৰা হোৱা নাই। GMCHত চিকিৎসাধীন হৈ আছে আৰক্ষীয়ে GMCHলৈ প্ৰেৰণ কৰে আহত ট্ৰাক চালকজনক, আৰু বাৰুকৈ বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে ট্ৰাক চালকজন। মহানগৰীৰ জালুকবাৰীস্থিত ৰেডিশ্যন ব্লু হোটেলৰ সন্মুখত এই পথ দুৰ্ঘটনা। দুখনকৈ ট্ৰাক, এখন ট্ৰেইলাৰ, এখন ট্ৰাক আৰু এই দুয়োখন ডাঙৰ বাহনৰ মাজত হোৱা সংঘৰ্ষৰ ফলতে এজন ট্ৰাক চালক গুৰুতৰভাৱে আহত হৈছে। টকা নাই, ছয়চা এৰি দিছিল দৰৱ খাবলৈ, পৰিণতি যি হ'ব লাগে সেয়াই হ'ল। এয়া এক জীয়া কাহিনী, বন্ধ হৈ যোৱা জাগিৰোড কাগজ কলৰ দুৰ্ভগীয়া শ্ৰমিক পৰিয়ালৰ। অথলে গ'ল চৰকাৰৰ আশ্বাস আৰু প্ৰতিশ্ৰুতি, কাগজ কলটো পুনৰ মুকলি কৰিম কৰিম বুলি কোৱা চৰকাৰে এতিয়া দিছে ঘৰ খালী কৰি দিয়াৰ নিৰ্দেশে। বেমাৰত ভুগি ভুগি লাষ্টত নিজে ক'লে মোক দাৱাই নিদিবা, মোক কটাৰীয়ে দিয়া, মই নিজৰ ডিঙিত নিজে মৰিব বিচাৰিছো। এগৰাকী স্বামী হাৰা মহিলাৰ আৰ্তনা। যিমান দিনা মই জীয়াই থাকিম সিমান দিনে মোক দাৱাই পাতি খুৱাব লাগিব, আৰু দাৱাই খোৱালে তোমালোকৰ কাৰণে মই একো থৈ যাব নোৱাৰিম। দৰৱ খাবলৈ এৰি দিছিল স্বামীয়ে,
কারণ তেও দরব খাই থাকিলে একোই না থাকিবগৈ পরিয়ালটুলৈ আৰু পৰিণতি এইটো কাৰণে অবহেলাত 11 ছেপ্টেম্বৰ আবেলি তেওঁ মৃত্যুকে খামতি ললে আৰু দিল্লী আৰু দিশপুৰৰ কাণত নুসুমোৱা ৰজাঘৰীয়াৰ হৃদয়ত কপনি নতুলা এগৰাকী অসহায় মহিলাৰ আত্মনা জাগিৰোড কাগজকল চৌহদৰ প্ৰতিটো ঘৰৰ পৰাই এতিয়া যেন শুনা গৈছে এনে একো একোটা হৃদয় কপোৱা আৰ্তনা আমাক কোৱাটাৰ পৰা ওলাই দিব এতিয়া আমি ক'ত যাম এতিয়াতো আমাৰতো ওচৰত ইমানো পইচা নাই যে আমি ক'ৰবাত ভাড়াত তিয়া থাকিম কাগজকলটো বন্ধ তিনি বছৰ ধৰি নাই দৰমহা আৰ্থিক অনাতনে দুৰ্বিষহ কৰি তুলিছে এসময়ত কাগজকলটোত কৰ্মৰত সহস্ৰাধিক পৰিয়ালৰ জীৱন তাৰ মাজতেই শেহতীয়াকৈ আহিছে থকা ঘৰটো খালী কৰি দিয়াৰ নিৰ্দেশ এই নিৰ্দেশৰ পিছতেই এতিয়া হাহাকাৰ পৰিয়ালসমূহৰ মাজত আমাৰ দেউতাহঁতে দুবছৰ ধৰি পিনি চেলাই পোৱা নাই এতিয়া আমাক খোৱা কেনেকৈ খোৱাব আমাক কেনেকৈ আমাক পঢ়াব ইমানবোৰ বেয়া ছিটুৱেশ্যনবোৰ দেখি পিনি আমাৰ নিজৰে বেয়া লাগি যায় দেখি পিনি কেনেকৈ আমাৰ ঘৰখন চলাই আছে একেই হাহাকাৰ কাছাৰৰ পাঁচগাম স্থিত আনটো কাগজকলৰ কৰ্মচাৰীসকলৰ মাজতো বন্ধ হৈছে কাছাৰৰ কাগজকলটো না জল না থল অৱস্থা কলটোত কৰ্মৰত শ্ৰমিক পৰিয়ালসমূহৰ তাৰ মাজতেই তেওঁলোকলৈ আহিছে ঘৰ খালী কৰি দিয়াৰ নিৰ্দেশ নিৰ্দেশৰ পিছতেই ঘৰ খালী নকৰাৰ হুংকাৰেৰে প্ৰতিবাদী কাৰ্যসূচী শ্ৰমিক কৰ্মচাৰীসকলৰ ৰাজ্যৰ দুয়োটা বৃহৎ উদ্যোগেই আজি ধ্বংস চৰকাৰৰ অৱহেলা আৰু দায়িত্বহীনতাৰ বাবেই নোহোৱা হৈ যাব এসময়ত লাভজনক হিচাপে চিহ্নিত দুয়োটা কাগজকলেই পুনৰ চলিব জাগিৰোড কাগজকল চৰকাৰে মোকলাই দিছে বহু কোটিও টকা বহুত দিছিল আশ্বাস প্ৰতিশ্ৰুতিৰ যেন বৰষুণহে পৰিছিল কিন্তু মিছা এই সকলোবোৰেই আছিল চৰকাৰৰ মিথ্যাচাৰ আৰু চৰকাৰৰ এই মিথ্যাচাৰৰ বিৰুদ্ধে এতিয়া গৰজি উঠিছে জাগিৰোড কাগজ নগৰবাসী বুধবাৰে নিউজ 18 অসম নৰ্থ ইষ্টৰ এডিটৰিয়েল কনচালটেণ্ট ৰাজদীপ পাইলুং বৰুৱাৰ পৰ্যবেক্ষণ অনুষ্ঠানত দুখ উজাৰিলে দুৰ্ভগীয়া শ্ৰমিক কৰ্মচাৰীসকলে 2015ৰ 20 অক্টোবৰত বন্ধ হৈছিল জাগিৰোড কাগজকল বন্ধ হোৱাৰ দিনটোত 276 টন কাগজ উৎপাদন হৈছিল কাগজকলটোত 13 মাৰ্চ 2017ত বন্ধ হৈছিল কাছাৰৰ কাগজকলটো সামান্য ধন ব্যয়েৰে মেৰামতি কৰিব পৰা গ'লহেঁতেন কাগজকল দুটা কিন্তু তাকেই নকৰি মৃত্যুৰ মুখলৈ ঠেলি দিলে কল দুটা কাৰ স্বাৰ্থত হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কৃষক নেতা অখিল গগৈৰ ঘৰত এন আই আৰু লাচিত সেনাৰ সাধাৰণ সম্পাদক শৃংকল চলিহাৰ ঘৰত চি আই ডিৰ চলিল অভিযান বৃহস্পতিবাৰে কাহিলী পুৱাই দুয়োজন নেতাৰ ঘৰত চলিলে অভিযান মাওবাদীৰ অখিলৰ সম্পৰ্ক আৰু অপৰাধ অশান্তি সৃষ্টিৰ সৈতে শৃংখলৰ সম্পৰ্ক বিচাৰিয়েই দুয়োখন ঘৰত চলোৱা হ'ল অভিযান আৰু পিছে অভিযানকালত কি কি পালে অভিযানকাৰী দলটোৱে চাওকী প্ৰতিবেদনত আছে নেকি মাওবাদ সম্পৰ্কীয় তথ্য পাতি অখিল গগৈৰ ঘৰত এন আই এ আছে নেকি অপৰাধ সৃষ্টিৰ কিবা অভিসন্ধি শৃংখল চলিহাৰ ঘৰত চি আই ডি প্ৰত্যাশিতভাৱেই কৃষক নেতা অখিল গগৈৰ ঘৰত চলিল এন আই এৰ তালাচী চি আই ডিৰ তালাচী চলিল লাচিত সেনাৰ সাধাৰণ সম্পাদক শৃংখল চলিহাৰ ঘৰত বৃহস্পতিবাৰে কাহিলী পুৱা কাউৰীয়ে কা কা কৰাই নাই শোৱা পাতিতে আছিল অখিল গগৈৰ পত্নী পুত্ৰ বিচনা এৰাই নাছিল শৃংখল চলিহাৰ মাতৃয়ে গণ্ডাই গণ্ডাই পুলিচ মিলিটাৰীয়ে ঘেৰাও কৰি ধৰিলে গুৱাহাটীৰ নিজৰাপাৰৰ অখিল গগৈৰ ঘৰ আৰু শিৱসাগৰৰ শৃংখল চলিহাৰ ঘৰ চাওক দৃশ্য দুটা যেন বিশ্বকপোৱা কোনো দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীকহে ধৰিবলৈ আহিছে আৰক্ষী চি আৰ পি এফে মোৰ ল'ৰাটো শুয়ে আছিলে তেতিয়া তেওঁলোক যেতিয়া আহোঁতে
ঘরটোর ভিতর কেটামান ফাইল চাম বলে কলে আর মোক বারে বারে খুঁজেছিলেন যে জেলর ভিতর থাকতে কোনোবা এক্সট্রিমিস্টক লগ পাইছিল। মানে আজি শুয়ে আসিল বিছনাটা উঠি আসি দেখি মানে বাহিরলে চাই দেখি এটা মানে যেন কোনো সন্ত্রাসবাদীক যেন বিচারি আছে তেনেকুৱাকে চারিওফালে পুলিশ মিলিটারিয়ে ঘর ঘেরাও করে আছে। অখিল আর শৃঙ্খলার ঘর দীর্ঘ সময় ধরে চলিল এন আই এ আর সি আই ডির তালাশি। অখিলর ঘর কি পালে এন আই এ? মাওবাদীরে সম্পর্ক প্রমাণর আসিল নাকি কিবা তথ্য? কোনো কথাই রাজহুয়া নকরিলে তালাশি চলা এন আই এর দলটুয়ে, কিন্তু দলটুয়ে লই গল কিছু কাগজ পাতি। কি নিলে এন আই এর দলটুয়ে? এন এইচ পি সির ফাইল এটা নিছে, ব্যাংকর ক্রেডিট ডিপোজিট রেশিওর উপর বিলাকর উপর একটা ফাইল আছে, সেই ফাইলটি লই গেছে। জেলের ভিতর যে অভিজ্ঞতা হয়েছিল, কারাগারের ডায়েরি বলে লিখা আছে, তার দুটা ফাইল আছে, সেখানে গোটেখিনি লই গেছিল। মানে আর অখিলের কিবা ব্যাংক একাউন্টর কিবা আছে নাকি সুধিছিল। এন এইচ পি সির ফাইলটি মোক বিচারি চাই দিবলে কলে, তারপর নিউজ লাইভর ফাইল এটা কিন্তু লই লৈছিলে। আর কি বিজেপির কিবা ফাইল আছে নাকি সেটা চাইছে। নাগরিকত্ব সংশোধনী আইন বিরোধী আন্দোলনক লৈ তদন্তকারী দলটোর এজনে অখিলর পত্নীক কলে, কিন্তু মোক মানুষজনে এটা কথা কৈছে, যিজন এন আই এর অফিসার ইনচার্জ আহিছে, আপোনালোকে এই আন্দোলনটো এনেকুৱা সময়ত কিয় চলাইছে যি সময়ত জাপানৰ পৰা প্ৰাইম মিনিষ্টাৰ ইয়ালৈ অহাৰ কথা আছিলে, সেই কথাটো তেওঁলোকে কৈছে। সন্ত্ৰাসবাদ, এয়া চৰকাৰী সন্ত্ৰাসবাদ। নিজ ঘৰত চি আই ডিৰ অভিযানক চৰকাৰী সন্ত্ৰাসবাদ বুলিলে শৃংখল চলিহাৰ পিতৃয়ে। পিতৃৰ অভিযোগ, কা বিৰোধী আন্দোলনৰ পৰা আঁতৰি আহিবৰ বাবেই এয়া চৰকাৰী ভাবুকি। সন্ত্ৰাসবাদ, চৰকাৰী সন্ত্ৰাসবাদ, ভাবুকি। মই একেষাৰিতে তেওঁলোকক সেইটোৱে কওঁ, কেব আন্দোলনৰ পৰা বিৰত কৰি ৰখাৰ এক প্ৰয়াস, এক নিকৃষ্ট প্ৰয়াস। শৃংখলার ঘরতো সি আই ডিয়ে নাপালে একো আপত্তিজনক তথ্য পাতি, কিন্তু লই গল শৃংখলার মাতৃর মোবাইল ফোনটো। তেখেতসকলে তেনেকুৱা আপত্তিজনক একো আমার ঘরের পা নিব নোৱাৰিলে, কিন্তু মোক মোবাইলটো কি কারণত তেখেতসকলে সিজ করে নিছে, মোৰ এন্ড্রয়েড মোবাইলটো, সেই কথাটো কিন্তু মই বুজি নাপালো। গতিকে তার কারণে মই যথেষ্ট উদ্বিগ্ন হয়ে আছো, কারণ যেহেতু সেই ফোনটোৱে মোৰ সকলোৰে লগত যোগাযোগ চলি থাকে। এনেকৈ এতিয়া জোরদার প্রচেষ্টা রজা ঘড়িয়ার, কেনেকৈ সজাব পাৰি অখিলক মাওবাদী, অশান্তি বিয়পাত জড়িত কৰিব পাৰি শৃঙ্খলক। শিবসাগরের পৰা জয়জ্যোতি গগৈ আৰু কেমেৰা পার্সন বিপ্লৱৰ সৈতে ঋত্বিক কৌশিক, নিউজ এইটিন অসম নর্থ ইষ্ট। পুনৰ স্বাগতম জনাইছো। বঙাইগাঁৱত সাংসদ নবকুমাৰ শৰণীয়াৰ বিশ্ৰণ, বিটিচিত চতুৰ্থটো ভাষা হবলৈ গৈ আছে অসমীয়া ভাষা। এখন সংবাদ মেলত এই বিশ্ৰণ মন্তব্য কৰিছে সাংসদ নবকুমাৰ শৰণীয়াই। চৰকাৰে বিটিচিত অসমীয়া ভাষাৰ সহযোগী ভাষাৰ মৰ্যাদা প্ৰদান কৰাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি সাংসদগৰাকীৰ এই মন্তব্য, বিটিচিৰ পৰা অসমীয়া ভাষা নিঃশেষ কৰাৰ ষড়যন্ত্ৰ চলিছে বুলি চৰকাৰক তীব্র কটাক্ষ কৰিছে। চৰকাৰৰ এনে ষড়যন্ত্ৰৰ বিৰুদ্ধে বিটিচিৰ ৰাইজ আৰু দল সংগঠনৰ সৈতে মিলি শীঘ্ৰে আন্দোলনৰ হুংকাৰ দিছে সাংসদগৰাকীয়ে। এলৈকে যে ৰাজ্যভাষা আইন সলনি কৰাৰ কথা কৈ আছে, মিছাও মানে কিবা কিবি দিল্লীৰ কথা কৈছে, এইটো সম্পূৰ্ণ অসমৰ এক্তিয়াৰৰ ভিতৰত। গতিকে তেওঁলোকে সলনি কৰা কি কথা কৈছে, আচলতে বিটিচিত বড়ো ভাষাটো তেওঁলোকে কৰা কথাটো কৈ আছে। সেইকাৰণে আমাৰ কথা ক্লিয়াৰ যে বিটিচিত য'ত 79% মানুহে, তাৰে 99% মানুহে, 79% মানুহে অসমীয়া ভাষাত লেখে, কথা কয় বা তেওঁলোকে একাডেমিকেলি ব্যৱহাৰ কৰে। আমাৰ কথা ক্লিয়াৰ যে ইয়াত বড়ো ভাষা হওক আমাৰ তাৰ আপত্তি নাই, কিন্তু একেলগে অসমীয়া ভাষাটো হওক। ইয়াত কিন্তু অসমীয়াটো বাদ দি বড়ো ভাষাটো হ'ব গ'লে এই কণ্ডিশ্যনটো আহিব, তেতিয়া আমাৰ বিকল্প এটাই থাকিব যে আমি চৰকাৰৰ পৰা তেওঁলোকৰ নামাহিলে কৰিব লাগিব, আৰু নতুবা যেতিয়া চেঞ্চাৰ আহিব অসমৰ বিটিচিৰ মানুহখিনিয়ে ক'ব যে আমি অসমীয়া ভাষা নহয় ইংলিছ বা হিন্দী তেওঁলোকৰ মাতৃভাষা বুলি ক'ব লাগিব। গতিকে এই কথাটো যাতে এনেকুৱা পৰিস্থিতি নহয়, সেইকাৰণে আমি সমগ্ৰ ৰাজ্যৰ ওচৰত আমি যাম, সমগ্ৰ অসমৰ মানুহৰ ওচৰত যাম, যাই কাৰণে আমি এই আন্দোলনটো সামগ্ৰিকভাৱে অসম ধ্বংসৰ যিটো ষড়যন্ত্ৰ তাক ব্যৰ্থ কৰাৰ কাৰণে আমি একেলগে লাগিম।
আত্মসংস্থাপনৰ বাবে বহিৰাজ্যলৈ সহজে ঢাপলি মেলা নিবনুৱাসকলৰ বাবে এটা ভাল নিদৰ্শন। মৌ পালন কৰিও হ'ব পাৰি আত্মনিৰ্ভৰশীল, আন দহজনকো দিব পাৰি কম সংস্থাপন। লখিমপুৰ জিলাৰ সান্দহখোৱা গাঁওখনৰ কেইজনমান যুৱকে দেখুৱাইছে তেনে এক আদৰ্শ। মৌ পালন কৰি মৌ বিক্ৰী কৰাৰ লগতে মৌৰ সঁচ আৰু বাকচ বিক্ৰী কৰে যুৱকৰ এই দলটোৱে। ইচ্ছুকসকলক প্ৰশিক্ষণ দি সংস্থাপন দিয়াৰো ব্যৱস্থা কৰিছে উদ্যমী যুৱকৰ এই দলটোৱে। খুব সুন্দৰকৈ তেওঁলোকে মৌ পালন কৰাই নহয়, মৌ পালনৰ জৰিয়তে আনকো সংস্থাপন দিবলৈ সক্ষম হৈছে, প্ৰশিক্ষণো দিবলৈ সক্ষম হৈছে। আগবঢ়াইছে এই সন্দৰ্ভত আমাৰ লখিমপুৰ সংবাদদাতা সঞ্জীৱ লাহনৰ এক প্ৰতিবেদন। আত্মসংস্থাপনৰ পথ বিচাৰি হাবাথুৰি খোৱাসকললৈ এটি সুখবৰ যে মৌ পালন কৰিও হ'ব পাৰি আত্মসংস্থাপন। লখিমপুৰ জিলাৰ বিহপুৰীয়াৰ সান্দহখোৱাৰ কেইজনমান যুৱকে দেখুৱাইছে তাৰ নিদৰ্শন। মই বৰ্তমান তেওঁলোকৰ লগত উপস্থিত আছোঁ আৰু দেখুৱাইছোঁ, মোৰ সহযোগী দেখুৱাবলৈ অনুৰোধ কৰিম। এনেকুৱা ধৰণৰ মৌ বাহ প্ৰায় 100 তেওঁলোকে পুহিছে। মই আপোনালোকৰ কথা পাতিব লাগিছোঁ, মুঠ কেইবাহ আপোনালোকে এতিয়ালৈকে মৌ পালন কৰি আছে, কিমান বাহ আছে আপোনালোকে? আমাৰ গোটেই গাঁওখনৰ ভিতৰতে 300-400 বাকচ আছে, কিন্তু আমি তিনিজনে ইয়াৰ পৰা 100 অধিক বাকচ চিয়ালে আনিছোঁ, যিহেতু ইয়াত জেগা খুব কম হয়, কম কাৰণে আমি বাকচ চিয়ালে কমকৈ অনা হয়। সৰিয়হ ফুলিছে, কাষতে ফুলা সৰিয়হ আছে, নিশ্চয় ভাল খবৰ নহয় জানে? সৰিয়হ ফুলিছে, সৰিয়হত যিহেতু মৌ প্ৰডাকশ্যনটো ভাল হয়, মানে এতিয়া সপ্তাহত প্ৰায় 1.5 কেজি এটা বাকচৰ পৰা উৎপাদন হয়, এটা বাকচৰ পৰা 1.5 কেজি উৎপাদন কৰিব পাৰি। উৎপাদনত ধৰি লওক এতিয়া 1.5 কেজি মূল্য 700 টকা, তেতিয়া ধৰি লওক এটা বাকচত যদি আমি সপ্তাহত 700 টকা পাওঁ, এতিয়া 100 ওপৰত আছে, গতিকে আমাৰ ইনকামটো এইকেইদিনত ভাল হয়। আমি এনেকেই মানে আমি নিবনুৱা গোটেইসকল 25-28 জন যুৱক এনেকৈ চলি আছে, 28 জন আছে। হয়, এনেকৈ দেখুৱাইছে লখিমপুৰ জিলাৰ সান্দহখোৱা গাঁৱৰ, বিহপুৰীয়াৰ সান্দহখোৱা গাঁৱৰ কথা ক'ব বিচাৰিছোঁ যে মুঠ 28 জন বা 30 জনৰ ওচৰাচৰি অসমীয়া যুৱক জড়িত হৈ আছে এই মৌ পালনত, আৰু তেওঁলোকে লগতে কৰিছে সৰিয়হৰ খেতি। আৰু তেওঁলোকে এটা কথা উল্লেখ কৰিছে যে যদি সৰিয়হ খেতিৰ কাষত মৌ পালন কৰা হয়, সৰিয়হৰ উৎপাদন বৃদ্ধি হয়, লগতে মৌ খেতিটো হয়েই। এনেকৈ আচলতে স্বাৱলম্বিতাৰ পথ বিচাৰি হাবাথুৰি খাব নালাগে। আহ্বান জনাইছে এইকেইজন যুৱকে, যদি তেওঁলোকৰ ওচৰলৈ কোনোবা ইচ্ছুক অসমীয়া যুৱক আহে, তেতিয়াহ'লে তেওঁলোকে সংস্থাপনৰ ব্যৱস্থা কৰিব, তাৎক্ষণিকভাৱে খুব সন্তোষজনক এটা চেলাৰী প্ৰদান কৰি তেওঁলোকক অন্ততঃ শিকাৰো সুযোগ দিব, মৌ পালন কেনেকৈ কৰিব লাগে। আৰু এই মুহূৰ্তত ক'ব পাৰি বছৰটোৰ শেষত এইকেইজন অসমীয়া ডেকাই সঁচাই অসমীয়া জাতিটোকে যেন গৌৰৱান্বিত কৰিছে, যিহেতু তেওঁলোকে প্ৰমাণ কৰি দেখুৱাইছে যে অসমীয়াইও কাম কৰি খাব জানে। আৰু এতিয়া হৈছে বনভোজৰ বতৰ। প্ৰকৃতিৰ নৈসৰ্গিক শোভাই এতিয়া হাত বাউলি মাতিছে প্ৰতিজন লোকক, দৈমাৰা সৌন্দৰ্যই সৃষ্টি কৰিছে বনভোজৰ দলৰ প্ৰতি এক অন্যতম আকৰ্ষণ। অসম অৰুণাচল সীমান্তৰ শোণিতপুৰৰ মিছাবাৰীৰ পৰা 15-16 কিলোমিটাৰমান আঁতৰি গ'লেই তেনে নিলগতে অৰুণাচল প্ৰদেশৰ উত্তৰ কামেং জিলাত অৱস্থিত এয়া মনোমোহা দৈমাৰা। ওখ ওখ পাহাৰৰ মাজত একা বেকা পাহাৰীয়া পথেৰে সুন্দৰ মনোমোহা প্ৰাকৃতিক পৰিৱেশৰ মাজেৰে আগুৱাই গ'লেই পোৱা যায় এই দৈমাৰা অঞ্চলটো। শিলে শিলে খুন্দা খাই কুল কুল কৰা শব্দৰে বৈ থকা দৈমাৰা নৈখনৰ মাজত থকা একো একোটা সৰু বৰ শিলাখণ্ড আৰু হিমালয়ৰ পৰা আৰম্ভ কৰি সমগ্ৰ অৰুণাচল ৰাজ্যখন আৱৰি থকা গগনচুম্বী পাহাৰৰ লগত ডাৱৰক লুকা ভাকু আৰু ঠায়ে ঠায়ে থকা বৌদ্ধ মন্দিৰবোৰে শোভা বৰ্ধন কৰি ৰাখিছে সমগ্ৰ অঞ্চলটোৰে। আৰু তাতে বনভোজ খাবলৈ গৈছে বিভিন্নজনে, নৈসৰ্গিক এই সৌন্দৰ্যৰ মাজত আপোন পাহৰা হৈ পৰিছে বিভিন্নজন। আগবঢ়াইছে আমাৰ সাংবাদিক হৰিণ ভূমিজৰ এক প্ৰতিবেদন। নিশ্চিতভাৱে 2019 বৰ্ষৰ বিদায় সমাগত আৰু কেইদিনমান পিছতেই আগমন ঘটিব 2020 বৰ্ষ। আৰু ইয়াৰ সমান্তৰালকৈ এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ যি বনভোজস্থলী আছে, এই বনভোজস্থলীত যথেষ্ট ভিৰ পৰিলক্ষিত হৈছে, ৰাইজে বনভোজস্থলীত আগমন ঘটিছে। আমি আজি দেখুৱাম শোণিতপুৰ জিলাৰ মিছামাৰীৰ নিকটৱৰ্তী অৰুণাচলৰ দৈমৰা নামৰ এখন ঠাই, অতি সুন্দৰ ঠাই, নৈসৰ্গিক প্ৰাকৃতিক পৰিৱেশেৰে ভৰপূৰ এই দৈমৰা ঠাইলৈ আপুনি আহক বনভোজ খাবলৈ। আৰু এই ঠাইখন যি ওদালগুৰি জিলাৰ যেনেধৰণে ভৈৰৱকুণ্ড আছে, সেই ভৈৰৱকুণ্ডৰ দৰেই এই দৈমৰা ঠাইখনত দেখিবলৈ পোৱা যায়, প্ৰাকৃতিক পৰিৱেশেৰে ভৰপূৰ। আমি দেখুৱাইছোঁ সমগ্ৰ দৃশ্য, এয়া হৈছে দৈমৰা নামৰ ঠাইখনৰ দৃশ্য, এয়া হৈছে শোণিতপুৰ জিলাৰ মিছামাৰীৰ অৰুণাচল মিছামাৰীৰ পৰা প্ৰায় 15-16 কিলোমিটাৰ নিলগত থকা ৱেষ্ট কামেং জিলাৰ দৈমাৰা নামৰ ঠাইখনৰ দৃশ্য। ইয়াতে সুন্দৰ পাহাৰ আছে, এই পাহাৰৰ লগতে বৈ আহিছে দৈমাৰা নামৰ এখন নৈ, এই নৈখন সুন্দৰভাৱে এনেধৰণে বৈ আহিছে, আমি দেখুৱাইছোঁ সমগ্ৰ দৃশ্য। এই ঠাইখন হয়তো বহুলোকে আজিও পৰিচিত হোৱা নাই এই ঠাইখনৰ সম্পৰ্কে, অতি সুন্দৰ ঠাই, ইয়াত হয়তো আপুনি আহি প্ৰাকৃতিক সৌন্দৰ্য আপুনি উপভোগ
উপভোগ করব পারিব। আমার লগত এই মুহূর্তে ইয়ারে স্থানীয় লোক আছে, আমি তেখেতসকলৰ পোনে পোনে জানিব চেষ্টা করিম এই দৈমারা নামৰ ঠাইখনৰ বিষয়ে। কি কব? হয়, এইটো শোণিতপুৰ ডিষ্ট্ৰিক্ট মিছামাৰিৰ পৰা 14 কিলোমিটাৰ দূৰত্ব দৈমাৰা জগা ওয়েস্ট কামিং ডিষ্ট্ৰিক্টত। দৈমাৰা এইটো পিকনিক প্লেচ বহুতে ভাল আছে, গতিকে সকলোৱে জানিব নোৱাৰে, কিন্তু ইয়াত ভৈৰৱকুণ্ড, ভৈৰৱকুণ্ড ভালেপুঙতকৈ ইয়াত প্ৰাকৃতিক দৃশ্য তাৰ সমানে ভাল। হয়, নিশ্চিতভাৱে এয়া হৈছে দৈমাৰাৰ দৃশ্য, প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এই দৈমাৰালৈ আপুনি আহক, অতি সুন্দৰ ঠাই, আপুনি উপভোগ কৰিব পাৰিব দৈমাৰাৰ প্ৰাকৃতিক সৌন্দৰ্য। পরবর্তী খবর, রাজ্যের বহু শিক্ষার্থী একমাত্র ধনের অভাব, বহু সময় ইচ্ছা থাকলেও লব নয় উচ্চ শিক্ষা, আর এটার সেই অসুবিধা দূর করা হয়েছে। রাজ্য সরকারে আরম্ভ করেছে অভিনন্দন আসনি। দরিদ্রতা এটা হেঙার নহয় উচ্চ শিক্ষা, শিক্ষার্থীর সপন পূরাবলে আহিছে অভিনন্দন। রাজ্য সরকারে উদ্বোধন করিলে অভিনন্দন আসনি। বিদ্যালক্ষ্মীর পিছত রাজ্য সরকারে বাস্তব রূপ দিলে শিক্ষার্থীর 2019-20 বর্ষর বাজেটত ধার্য করা অভিনন্দন আসনি। শঙ্করদেব কলাক্ষেত্রর আন্তর্জাতিক প্রেক্ষাগৃহত বিত্ত বিভাগের উদ্যোগত অনুষ্ঠিত হল আড়ম্বরপূর্ণ উদ্বোধনী অনুষ্ঠান। শিক্ষার্থী অভিভাবকরে কলাক্ষেত্র হল উদুলি মুদুলি। মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল, মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা, মন্ত্রী সিদ্ধার্থ ভট্টাচার্যর বহুকেইটা আগশারীর ব্যাংকর বিষয়া উপস্থিত থাকা অনুষ্ঠানত উচ্চ শিক্ষার বাবে প্রথম পর্যায়ত 1546 জন শিক্ষার্থী আগবহালে 50,000 রাজসাহায্য। অনুষ্ঠানত শিক্ষার্থীসকলক উদ্দেশ্যে ইতিবাচক ভাষণ মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল, মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আর সিদ্ধার্থ ভট্টাচার্য। সপ্তমখন মেডিকেল কলেজ হব, মই পড়ি থকা দিনত মোর 20 বছর যদি মই টোটেল একাডেমিক ইউনিভার্সিটিলৈকে পড়িছিল, কুইজত অসমত মেডিকেল কলেজ কেইখন, তিনিখন বিশ্ববিদ্যালয় কেইখন, দুখনেই লিখি থাকিল পরীক্ষাত। কিন্তু আজি লড়া ছোৱালীয়ে পরীক্ষার প্রশ্ন কাগজ লিখোতে দেউতাকক খুঁধিব লাগিব, লগত খুঁধিবলৈ মেডিকেল কলেজ কেইখনে হলো, কারণ এইবার যোনে 6খন বুলি লিখিব সি রং আনসার পাব, 7খন লিখিব লাগিব। অহাবার যোনে 7খন বুলি প্রিপেয়ার করে যাব লাগিব, লক্ষিমপুরত এখন মেডিকেল কলেজ হয়ে যাব অহা বছর পরীক্ষা দিয়ে, মানে হি উইল গেট নীল মার্কস, কারণ 8খন হয়ে যাব। তেতিয়ালৈকে শিক্ষার যোগেদি শক্তিশালী হওয়ার যে ছাত্র ছাত্রী জীবনত সপন আছে, সেই সপন দিঠকত পরিণত করার নিমিত্তে এই আসনি প্রদান করা হয়েছে। আর মোৰ দৃঢ় বিশ্বাস আজি এই অনুষ্ঠানত ছাত্র ছাত্রীসকলের মাতৃপিতৃ সকল অর্থাৎ অভিভাবক সকল উপস্থিত আছে। আজি দিনটোত মই ভাবো অসমৰ ছাত্র ছাত্রীসকলে সংকল্প লব লাগিব যে এইখন রাজ্যক আমি বিশ্বৰ অন্যতম শ্রেষ্ঠ রাজ্য হিসাবে গড় দিয়ার মানসিকতায় অধ্যয়নত মগ্ন হয়ে জ্ঞান আহরণ করে আমি শক্তিশালী সমাজ হিসাবে নিজক প্রতিষ্ঠা করার যাত্রাত অগ্রসর হব লাগিব। অভিনন্দনের যোগেদি রাজসাহায্য লাভ করে সরকারক কৃতজ্ঞতা শিক্ষার্থীর। যে মানে উচ্চ শিক্ষার কথা ভাবে কিন্তু পয়সার অভাবত হয়তো সিমানখিনি ভাবিব নোৱাৰে, সো এই ক্ষেত্রে সুবিধাই হয়েছে, ভাল হয়েছে স্টুডেন্টবিলাকৰ কারণে, আরও পড়িব কারণে উৎসাহ পাব, মানে বহুত সুবিধাজনক হয়েছে বলে মই ভাবো। বহুত ভাল লাগিছে একচুয়ালি, আমার যোনটো বার্ডেন হয় বহুত কমি গৈছে, এতিয়া 50,000 আমি পাইছো, সো সেইটো কারণে বহুত ভাল রিলিফ পাইছো। আর বহুত ভাল লাগিছে, মই 2015 বর্ষত লৈছিলোঁ মোর উচ্চ শিক্ষার বাবে, তার জড়িয়ে মই সেইটো লোনটোৰ জড়িয়ে, লোনটো অলরেডি মই এটা দিয়েছিল যদিও বহুতখিনি প্রেসার আছিলে, কারণ EMI মই এতিয়া মানে মই প্রথমে চাকরি পোৱা নাছিলোঁ, EMI মোৰ দেউতার একাউন্টৰ জড়িয়ে কটা হৈছিলে, কিন্তু এতিয়া মই এইটো নিজেও এটা চাকরি মানে পাবলে সক্ষম হলো, লগতে মোক 50,000 ৰেহাই দিছে, সেইটো মোৰ কাৰণে বহুত মূল্যবান। বৃহস্পতিবারে শিক্ষার্থীর বাবে সরকারে দিয়া এই রাজ সাহায্যক বহুতেই আদরণি জনাইছে।
কেমেৰা পার্সন অঞ্জন আৰু হিতেশৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। লেপ কম্বলৰ তলতে হয়তো পাৰ কৰিব লাগিব এইবাৰৰ 31 ডিচেম্বৰৰ নিশা। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী যে উত্তৰ পূবত অহা 27 আৰু 28 ডিচেম্বৰ অৰ্থাৎ আজি আৰু কাইলৈ হয়তো হ'ব পাৰে বৰষুণ আৰু তললৈ নামিব পাৰে পাৰাস্তম্ভ। হিট নামিছে গুৱাহাটীকে ধৰি উত্তৰ পূবৰ প্ৰতিটো স্থানতে নামিছে পাৰাস্তম্ভ। বৰ্ষান্তৰৰ নিশা অধিক হিতে কোবাই যাব পাৰে অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যক। গুৱাহাটীস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ বতৰৰ আগজাননী অনুসৰি 27 আৰু 28 ডিচেম্বৰত অৰুণাচল প্ৰদেশ, অসম, মণিপুৰকে ধৰি উত্তৰ পূবৰ ৰাজ্যকেইখনত হ'ব পাৰে কম বেছি পৰিমাণে বৰষুণ, যাৰ বাবে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত বৃদ্ধি পাব ঠাণ্ডা। 27-28ত বৰষুণ হ'ব অসম মেঘালয়ত, যাৰ কাৰণে আমাৰ মেক্সিমাম টেম্পাৰেচাৰ কম হ'ব, যাৰ কাৰণে ঠাণ্ডাত ফিল বেছি হ'ব। 26-27-28 তাৰিখে নাগালেণ্ড, মণিপুৰ, মিজোৰাম, ত্ৰিপুৰাত ঠাণ্ডাটো অনুভৱ বেছি কৰিব। বৰষুণে শীত নমালে এইবাৰ শীতৰ প্ৰবল প্ৰকোপৰ মাজেৰে পাৰ কৰিব লাগিব 31 ডিচেম্বৰৰ নিশা। কেমেৰা পাৰ্চন মনোজৰ সৈতে ঋত্বিক কৌশিক, নিউজ 18 অসম নৰ্থ ইষ্ট। মহানগৰীত ভয়ংকৰ এক অগ্নিকাণ্ড। নেম কেয়াৰ হস্পিটেলৰ পুৰণি অট্টালিকাৰ একেবাৰে সমীপতে সংঘটিত হ'ল এক ভয়ংকৰ অগ্নিকাণ্ড। ভঙাগড়ৰ গুঞ্জন স্বীটছত জুইৰ সূত্ৰপাত ঘটাৰ পিছতে সম্প্ৰসাৰিত হয় আন কেইবাখনো দোকানলৈ। বিধ্বংসী জুইত মুহূৰ্ততে ভস্মীভূত হৈছে 3খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান। চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতে জুইৰ সূত্ৰপাত ঘটাৰ সন্দেহ কৰা হৈছে। অগ্নিকাণ্ডৰ পিছতে কোলা ধোঁৱাই আৱৰি ধৰে সমগ্ৰ অঞ্চলটো, হোৱা ধোৱা লাগে বিশেষকৈ নেম কেয়াৰ হস্পিটেলৰ ৰোগীসকলৰ মাজত। আৰু তৎমুহূৰ্ততে নেম কেয়াৰ হস্পিটেলৰ পুৰণি অট্টালিকাৰ পৰা নতুন অট্টালিকাটোলৈ স্থানান্তৰ কৰা হয় অধিকাংশ ৰোগীকে। এপিনে অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা, জুই নিৰ্বাপিত হয় যদিও জ্বলি পুৰি ছাই হৈ যায় লক্ষাধিক টকাৰ সম্পত্তি। যেতিয়া মানে গম পালোঁ আৰু তেতিয়া দৌৰিলোঁ, যিজন দোকানী থাকে ন তেখেতে দৌৰি দৌৰি আহিছে, গেছ মানে চিলিণ্ডাৰ ব্ৰাছ হোৱা বুলি কৈছে, চিলিণ্ডাৰ ব্ৰাছ হোৱা বুলি কৈছে, কোৱা নাই কেইটা আছিলে পেচেণ্টটো। আমি পেচেণ্টটো যিখিনি পেচেণ্ট আছিলে ইমাৰ্জেঞ্চি পেচেণ্টখিনি উলিয়াই লৈ আহিছোঁ, ইমাৰ্জেঞ্চি সব উলিয়াই লৈ আহিছোঁ, আৰু যিখিনি বেছি চিৰিয়াছ পেচেণ্ট আছিলে ন গোটেইখিনি উলিয়াই লৈছোঁ। এতিয়া আমি তদন্ত কৰি আছোঁ, বৰ্তমান জুইটো নৰ্মেল হৈছে, কণ্ট্ৰল হৈছে, আৰু বাকী আমাৰ ফায়াৰ চাৰ্ভিছৰ মানুহে কাম কৰি আছে। এতিয়া আমি চাই আছোঁ কোনোবা দশমী কিবা আছে নেকি চাই আছোঁ, বৰ্তমান তেনেকুৱা কোনো হেৰি নাই। জুই ওলাইছে, জুই ওলাই দেখি আমি আমাৰ ফায়াৰৰ টীম আছোঁ, আমি হস্পিটেলত আমি ফায়াৰৰ টীমে লগালগ আমি এই বিষ্ণু বড়ো আছে, মই আছোঁ, সঞ্জয় চহৰীয়া আছিলোঁ, তাৰপিছত আৰু আমাৰ ড্ৰাইভাৰ দুজন আছিলে, লগালগ আমি হেৰি ভাঙি পেলাই আমাৰ পাইপ ফিটিং কৰি আমি এইফালৰ পৰা পানী মাৰি আছোঁ। এতিয়া সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ। প্ৰতিবাদৰ নামত কংগ্ৰেছে জ্বলাই দিছিল কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ বাসগৃহ। সংবাদ মাধ্যমৰ আগত বিস্ফোৰক মন্তব্য কৰিছে এইধৰণে ৰামেশ্বৰ তেলীয়ে, অসমৰ নাগৰিকত্ব সংশোধনী আইনক লৈ একাংশই অপপ্ৰচাৰ চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ গুৰুতৰ এটা অভিযোগ যে কংগ্ৰেছে জ্বলাই দিছিল তেওঁৰ ঘৰ, তেওঁৰ বাসগৃহ। প্ৰতিবাদৰ সময়ছোৱাত প্ৰতিবাদৰ নাম লৈ কংগ্ৰেছে জ্বলাইছিল কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ বাসগৃহ। সংবাদ মাধ্যমৰ আগতে বিস্ফোৰক মন্তব্য কৰিছে, অভিযোগ উত্থাপন কৰিছে সাংসদগৰাকীয়ে, কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। সেইকাৰণে ভাবিছোঁ এই সুযোগতে তেওঁলোকৰো অলপ সংগঠন কেনেকৈ টনকিয়াল কৰিব পাৰি, সেইকাৰণে এই আন্দোলন জঁপিয়াই পৰিছে। মোৰ ঘৰত মই দেখিছোঁ চি চি টিভিত কংগ্ৰেছৰ নেতাবিলাক, পালি নেতাবিলাক আহি আমাৰ ঘৰত এটেক কৰিছে, যাৰ কাৰণে মোৰ দদাইদেউৰ ঘৰ জ্বলাই দিয়া হৈছে, মোৰ চিকটি ঘৰ জ্বলাই দিয়া হৈছে, গাড়ী জ্বলাই দিয়া হৈছে। আমি জনা মতে 3.5 লাখ মানুহ হ'ব বুলি ইতিমধ্যে এন আৰ চি যোগে 3.5 লাখ মানুহৰ বজাৰ ল'ব লাগিব, হ'ব পাৰে বুলি কৈছে, চিয়োৰ নহয়। কিন্তু আবেদন যেতিয়া কৰিব, আবেদন কৰাত মিডিয়াই আপোনাক দুৰ্গতি বুলি ধৰি ল'লো ভুলকৈ কৈছে, আপুনি কওক যে 3 লাখ 3.5 লাখ মানুহ। আবেদনটো কৰাৰ পিছত আপোনাক সঠিক উত্তৰ দিব পাৰিম মই, কাৰণ আনুমানিক কি 3.5 লাখ মই সেইটো সঠিক উত্তৰ দিব নোৱাৰোঁ। আপোনালোক অপেক্ষা কৰক, কাৰণ 1.5 বছৰ পিছত ইলেকশ্যন হ'ব, তেতিয়া মানুহে আমাক ক'ব যে বিজেপি চৰকাৰে
তিন কোটি পাঁচ কোটি মানুষ লো আহিলে মোর কথা নয় আমার হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার একটা সাক্ষাৎকার এই কথা মানে শুনেছিল সাড়ে তিন লাখ। নাগরিকত্ব সংশোধনী আইনৰ জৰিয়তে এজনো বিদেশী আহিলে ৰঞ্জিত দাসে ত্যাগ কৰিব বিজেপি। বৰঝাৰ বিমানবন্দৰত আনহাতে এই ঘোষণা কৰিছে খোদ ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে। অসমৰ ৰাইজে এতিয়াও ধুঁৱলি কুঁৱলি পৰিৱেশৰ মাজতে আছে বুলি মন্তব্য কৰি তৰুণ গগৈ আৰু হীৰেণ গোহাঁইক সমালোচনা কৰিলে তীব্ৰ ভাষাৰে ৰঞ্জিত দাসে। যিহেতু বিভিন্ন দল সংগঠনৰ উপৰিও বিশেষকৈ কংগ্ৰেছ দলে ইতিমধ্যে বিভিন্ন ঠাইত আগতীয়াকৈ যি বাৰ্তা দিছিলে যে এক কোটি ত্ৰিছ লাখ মানুহ আহিব এই কথাষাৰ সংকিত হৈ আছেগৈ আৰু সেইটোৰ বিপৰীতে আমি জনসাধাৰণক বুজাবৰ চেষ্টা কৰিছোঁ। যোৱাকালি যেনেকুৱাকৈ দহ হাজাৰ মানুহ উপস্থিত হোৱা কথা আছিলে সৰহভাগত ত্ৰিছ হাজাৰ হ'লগৈ। আজি চাবুৱাৰ পৰা আহিলোঁ, চাবুৱাত প্ৰতিটো গোটৰ সভাপতি প্ৰতিটো নিৰ্বাচিত সদস্যসকলৰ লগত আমি সভা কৰি পেলাই আমি চাবুৱাৰ বিধায়ক বিনোদ হাজৰিকাৰ গৃহ নিৰ্মাণ কৰাৰ কাৰণে আমি সমূহ কাৰ্যকৰ্তাসকলে আজি প্ৰায় ডেৰ দুই লাখ টকাৰ সকলোৱে স্বেচ্ছাই কোনোবাই পাঁচশ টকা কোনোবাই হাজাৰ টকা এনেকুৱাকৈ আমি দি পেলাই তেখেতক আজি সহায় কৰি আহিছোঁ। আৰু লগতে আহিব কিমানমান আহিব আপোনালোকৰ ধাৰণা? আমি এতিয়া চাওক তিনিমাহ যদি আমি অপেক্ষা কৰোঁ গম পোৱা যাব কিমানে এপ্লাই কৰে। আমিতো এই কথাষাৰ জানো যে এপ্লাই কৰাৰ সুযোগ পাঁচ লাখ চাৰি হাজাৰতকৈ অধিক নাই। আজি এটা সময়ত তৰুণ গগৈ ডাঙৰীয়াই নিজে কৈছিলে যে শৰণাৰ্থীসকলক নাগৰিকত্ব দিব লাগে, হীৰেণ গগৈ ডাঙৰীয়াই নিজে কৈছিলে, তাৰ লিখনি আছে আমাৰ হাতত। গতিকে এইবোৰ বিষয়ে বুদ্ধিজীৱীসকলে কোৱাৰ পিছত আগতে কৈছিলে, কিন্তু এতিয়া দেখিছে যে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে ইমান কাম কৰিছে, এই চৰকাৰখনক অপবাদ দিবলৈ এটাই ৰাস্তা আছে যে মানুহক বিভ্ৰান্তি কৰি পেলাই অসমীয়া জাতি যিহেতু আৱেগী, গতিকে আৱেগৰ সুযোগ লৈ পেলাই তেওঁলোকে কাম কৰা তেনেকুৱা কথা। হিমন্ত বনাম মহন্ত বাকযুদ্ধত লিপ্ত হৈছে প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত। গুপ্ত হত্যাৰ প্ৰসংগৰে প্ৰফুল্ল কুমাৰ মহন্তক সমালোচনা কৰা হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যুত্তৰ দিছে প্ৰফুল্ল কুমাৰ মহন্তই। মহন্ত ডাঙৰীয়া গুপ্ত হত্যা কৰাৰ কলংকিত অধ্যায় আপুনি লিখিছে ডায়েৰীত, গতিকে তেওঁ আনক আজৰি লাভ নাই। মানৱেন্দ্ৰ শৰ্মাক কংগ্ৰেছৰ তেওঁ জেনেৰেল ছেক্ৰেটাৰী আছিল, তেওঁক উজান বজাৰত হত্যা কৰিছিল। মহন্ত বনাম হিমন্ত গুপ্ত হত্যাৰ প্ৰসংগৰে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তক সমালোচনা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মানৱেন্দ্ৰ শৰ্মা হত্যাৰ প্ৰসংগৰে হিমন্তক প্ৰত্যুত্তৰ প্ৰফুল্ল মহন্তৰ। মহন্ত ডাঙৰীয়া গুপ্ত হত্যা কৰাৰ কলংকিত অধ্যায় আপুনি লিখিছে। তেওঁ নেম একুইজ পুলিচৰ ডায়েৰীত, গতিকে তেওঁ আনক আজৰি লাভ নাই। মানৱেন্দ্ৰ শৰ্মাক কংগ্ৰেছৰ তেওঁ জেনেৰেল ছেক্ৰেটাৰী আছিল, তেওঁক উজান বজাৰত হত্যা কৰিছিল। আৰক্ষীৰ কেছ ডায়েৰীত মূল অভিযুক্ত হিচাপে নাম সন্নিৱিষ্ট থকা হিমন্ত বিশ্ব শৰ্মাৰ অধিকাৰ নাই আনক সমালোচনা কৰাৰ। বুধবাৰে নলবাৰীৰ এখন সভাত নাগৰিকত্ব সংশোধনী আইন বিৰোধিতা কৰা প্ৰফুল্ল কুমাৰ মহন্তক মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আক্ৰমণ কৰাৰ পিছতে বৃহস্পতিবাৰে সংবাদমেল পাতি প্ৰত্যাক্ৰমণ কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। তেওঁ এজন বিশৃংখল ব্যক্তি, এই বিশৃংখল ব্যক্তিৰ উত্তৰ মই নিদিওঁ বুলি আছিলোঁ, কিন্তু আজি কালি কোৱা কিছুমান কথাৰ সংক্ৰান্তত দিব লগা হৈছে। প্ৰাক্তন মুখ্যমন্ত্ৰীজনক প্ৰকৃততে কি কৈছিল হিমন্ত বিশ্ব শৰ্মা? আজি প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়া ৰাজপথত নামিছে। মহন্ত ডাঙৰীয়া পাহৰি নাযাব অসমৰ পাহোৱাল ডেকা গাভৰুক গুপ্ত হত্যা কৰাৰ কলংকিত অধ্যায় আপুনি লিখিছিলে, তাক ভাৰতীয় জনতা পাৰ্টীয়ে লিখা নাছিলে। আজি প্ৰফুল্ল মহন্ত ডাঙৰীয়া আপুনি প্ৰথমতে গৈ গুপ্ত হত্যা কৰা সেই পৰিয়ালবৰ্গৰ ওচৰত আঁঠুকাঢ়ি ক্ষমা খোজক। হিমন্ত বিশ্ব শৰ্মাৰ অভিযোগ নস্যাৎ কৰি প্ৰাক্তন মুখ্যমন্ত্ৰীৰ প্ৰতি অভিযোগ, ন্যায়ালয়ক অৱমাননা কৰিছে হিমন্ত বিশ্ব শৰ্মা। গুপ্ত হত্যাৰ কথা ক'বলৈ গৈছে, এই ক্ষেত্ৰত পৰেশ বৰুৱাৰ তেওঁৰ উক্তিটো একেই, আৰু সেইকাৰণে আমি হাইকোৰ্টৰ কাষ চাপিছিলোঁ আৰু হাইকোৰ্টে এইটোত আমাক ক্লিন চিট দিছে যে এ জি পিৰ দিনত তেনেকুৱা কোনো ঘটনা সংঘটিত হোৱা নাই। আপোনালোকে হাইকোৰ্টৰ অৰ্ডাৰটো চালে পাব, তেওঁ নট এবভ দ্য হাইকোৰ্ট অৰ সুপ্ৰিম কোৰ্ট। গতিকে তেওঁৰ বক্তব্য আনসিদ্ধ নহয়, আইনৰ বিৰুদ্ধে গৈছে। হিমন্ত বিশ্ব শৰ্মাৰ অভিযোগৰ প্ৰত্যুত্তৰ দিবলৈ আয়োজন কৰা একেখন সংবাদমেলতে
প্রফুল্ল কুমার মহন্তই কলে রাজনৈতিক লাভালাভর বিজেপি সরকারে আনিছে নাগরিকত্ব সংশোধনী আইন। অকল পলিটিক্যাল গেইনের কারণে আনিছিল সেই কথাটা প্রমাণিত হয়েছে এই বক্তব্য। ক্যামেরা পার্সন সঞ্জয় বরার সহযোগত গুঞ্জন কলিতা, নিউজ 18। এফালে রাজ্যের আন এগারী প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈরও বিস্ফোরক মন্তব্য, জেলল যার ভয় বিজেপিলে গেছে মন্ত্রী হিমন্ত বিশ্ব শর্মা। এনে ধরনের মন্তব্য করেছে প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ। সিঙ্গাপুরের উভতি বর্ঝার বিমানবন্দরতে হিমন্ত বিশ্বক উভতি ধরলে প্রাক্তন মুখ্যমন্ত্রীগিয়ে এজনও বিদেশীর বোঝা নলম বলেও বিজেপি সরকারক স্পষ্টক সকিয়ে দিছে গগৈ। এই মানে কেউ কব নিবিচার যে সর্বসর্বা বাহির দেখাইছে সর্বসর্বা সর্বে সর্বা যদি হসপিটেলবিল ভাল নকরে কেলে রাস্তাব ভাল নকরে কেলে চাকরি নিদিয়ে কেলে ঠিক আছে দিয়ক তো ফাইনেন্স মিনিষ্টার টাকা পয়সা দিব ঘোষণা তো আগরপা করে আছে আমার ঘোষণা তো কেমন রাস্তা কথা কি কে আছে 25 লাখ চাকরি দিব চাকরি খালিকিটাকে দিয়া নাই খালি চাকরিব দিয়া নাই কেলে রাস্তাবিল রিপেয়ার করার কারণে এই 3 বছর হয়ে গেল 4 বছর হব ঘোষণা আজি নাকি ব্যর্থ তো হয়েছে মোদী সরকারে ব্যর্থ হয়েছে এলো কোন মোদী সরকারে চাকরি কেটা দিছে ইকোনমি কি হয়েছে। বার্ধক্যর পীড়ায় পিষ্ট করলেও ভাগরা নাই জীবন, কমি যাওয়া নাই মাতৃ হিসাবে সন্তানের প্রতি থাকা দায়িত্ববোধ। আজি আমি আপনা কবলৈ লৈছো দৃষ্টিহীন কৃষ্ণার বিষাদ গাথা। পিছে ক্রমাৎ নিঃসঙ্গ হয়ে পড়া কোন এগারী কৃষ্ণা বার্ধক্যর পীড়ায় পিষ্ট করেছে জীবন, তথাপিও ভাগরা নাই কাজিরঙার কৃষ্ণা। কাজিরঙাত দৃষ্টিহীন হস্তির দুর্বিষহ জীবন। কৃষ্ণা প্রায় 30টা বছর ধরে বিশ্ব ঐতিহ্য ক্ষেত্র কাজিরঙা রাষ্ট্রীয় উদ্যানের নিরাপত্তার কর্তব্য নিয়োজিত আছিল কৃষ্ণা নামের এই হাতিজনী। দুর্ভাগ্যজনকভাবে 47 বছর বয়সতে ভরি দিয়া কৃষ্ণাই 15 বছর পূর্বে হেরাই পেলাইছিল সম্পূর্ণ দৃষ্টিশক্তি। বর্তমানে সবল কুঠাম দেহর অধিকারী 47 বছরীয় কৃষ্ণা, ইয়ার মাজতো দৃষ্টিহীনতাই যেন তাইর জীবন দুর্বিষহ করে তুলিছে, কারণ মুক্ত বিচরণত বাধা অহা কৃষ্ণ এতিয়া নিঃসঙ্গ। মই 6 বছর মান চলাইছো, ইয়াত চকু কাণ সব ঠিকই আছিলে, তার মাঝে মাঝে মানে চকুকেটা অল্প দিলিমিলি হল, তারপরে হওয়ার ডাক্তারও আইসিল গুয়াহাটির পর চোয়া চিতা করলে দরব সরব দিলে দরব সরব দিয়ার পাছত মানে হাতিটো লাহে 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 ভাল নহলগে আর এতিয়া বর্তমান বাগুতে আছে আর সম্পূর্ণ নেদেখে। 1972 চনত জন্ম লাভ করা কৃষ্ণাক কাজিরঙার রাষ্ট্রীয় উদ্যানত নিয়োজিত করা হয় 1982 চনত। বর্তমান কাজিরঙার রাষ্ট্রীয় উদ্যানের দ্বারা প্রতিপালিত কৃষ্ণা বিভাগীয় নিয়ম অনুসরি 60 বছর বয়সত কর্তব্যর পৰা অবসর দিয়া হয়, যদিও দৃষ্টিহীনতার বাবে আগতীয়াকৈ অবসর দিয়া হল কৃষ্ণাক। অবশ্যই অবসর দিলেও চিকিৎসা তথা খাদ্য যোগানকে ধরে যাবতীয় সকল ব্যবস্থা অটুট রাখিছে বন বিভাগে। প্রথমে কাজিরঙার রাষ্ট্রীয় উদ্যানের কহরা বনাঞ্চলত আর পাছলৈ বাগরি বনাঞ্চলত কর্তব্যত নিয়োগ করা কৃষ্ণাক বহু চিকিৎসা করেও বিফল হল বন বিভাগ। কৃষ্ণার দৃষ্টিশক্তি ঘুরাই আনিব নোৱাৰিলে কাজিরঙা বন বিভাগে। হাতীজনী প্রথম অবস্থা ঠিকই আছিল, আমি তহলদারী কার্যটা লগা হয়েছিল, কেইবছরমানের আগরপর হাতীজনী দুটা চকুৰে নেদেখা হল, চিকিৎসকৰ পরামর্শ মতে ট্রিটমেন্ট করা হয়েছে যদিও ভাল হওয়া নাই, আর বিভাগীয় যা তহলদারী ডিউটি তহলদারী কার্যত মানে এই হাতী ব্যবহার করা না যায়, কিন্তু প্রতিপালন ভালদরে করে থাকা হয়েছে। চিরদিনের বাবে দৃষ্টিশক্তি হেরাই পেলোৱা কৃষ্ণার আছে 3টা সন্তান। প্রত্যেক মাতৃয়ে সন্তানের প্রতি যাচিবলগীয়া মরমর ক্ষেত্রতো ব্যতিক্রম নহয় এই হাতিজনী। চকুরে নেদেখিলেও প্রতিটো মুহূর্ততেই বিশ্বজিৎ ভাদৈ আর পৃথ্বীরাজর প্রতি থকা দায়িত্ব পালন করে আহিছে কৃষ্ণাই। কৃষ্ণার 3টা সন্তান এতিয়া উদ্যানের কর্তব্যত নিয়োজিত হয়ে আছে। কাজিরঙার পৰা বিতুপন বৰা, নিউজ 18, অসম, নর্থ ইষ্ট।